নমস্কাৰ, স্বাগতম জনাইছোঁ এতিয়াৰ বাতৰিলৈ। ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। এতিয়া বিতং খবৰ। কোভিড পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। মাঘ বিহুক লৈ আজি নতুন নীতি নিৰ্দেশনা ঘোষণা কৰাৰ সম্ভাৱনা আছে। মাঘ বিহু ঘৰতেই হয়, গতিকে কোভিডৰ কাৰণে অসুবিধা নাই। আজি কোভিডক বা কোভিড পৰিস্থিতি সন্দৰ্ভত পৰ্যালোচনা কৰা হ'ব বুলিও মন্তব্য মুখ্যমন্ত্ৰী। ইফালে আজি আৰু কাইলৈ চৰকাৰী কৰ্মচাৰীক দিয়া হৈছে বিশেষ ছুটী, আৰু সেই সন্দৰ্ভতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰে। ল'ৰা ছোৱালী পিতৃ মাতৃৰ সৈতে থাকিবৰ বাবে যদি চাৰিদিন প্ৰশাসন চলোৱাত অসুবিধা হ'লেও চৰকাৰে সেয়া সহ্য কৰি ল'ব। আনহাতে স্বাস্থ্য বিভাগ, আৰক্ষী, অগ্নি নিৰ্বাপক বাহিনী আৰু শক্তি বিভাগৰ কৰ্মচাৰীক এই ক্ষেত্ৰত 4 মাহত ছুটী ভগাই ল'বলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। গধূলি গুৱাহাটীত আমাৰ এখন দীঘলীয়া মিটিং আছে কোভিডৰ ওপৰত পৰ্যালোচনা, আৰু তাৰ ভিতৰত আমাৰ কিছুমান ৰেষ্ট্ৰিকশ্যন আমি কৰিব লাগিব, কিন্তু লকডাউনৰ কোনো সম্ভাৱনা নাই। কথা এইটোৱে যে মাঘ বিহু বুলি ক'লে দুই ধৰণৰ, মাঘ বিহুটো ঘৰত হয়, মাঘ বিহুটো মঞ্চত নহয়। খালি আমি যি ধৰণে ভেলা পাতোঁ বা ভেলাঘৰ বা আমি যি ধৰণে ৰাতিপুৱা প্ৰতিযোগিতা আদি পাতোঁ, সেই ক্ষেত্ৰত আমি কিবা কৰিবলগীয়া আছে নেকি আজি আমি পাতি ল'ম। আমাৰ এটা প্ৰজেকশ্যন মডেল আমি চাওঁ যে 12 তাৰিখলৈকে কিমান হ'ব পাৰে। গতিকে আমি যদি দেখোঁ যে 12 তাৰিখলৈকে কেছ গৈ 2000 পাব, তেতিয়া তাৰ কথাটো বেলেগ। বোলে 12 তাৰিখলৈকে 1000ৰ তলত থাকিব, তেতিয়া তাৰ কথাটো বেলেগ। সেইকাৰণে আজি যোৱাৰ পিছত গধূলি প্ৰেজেণ্টেশ্যনখিনি আমি লোৱাৰ পিছতহে অলপ আন্দাজ কৰিব পাৰিম। কটনৰ নিৰ্বাচন কেন্দ্ৰিক সংঘাতক লৈ সংবাদমেল। এম এন ডি পি ছাত্ৰাবাসৰ আৱাসীৰ এই সংবাদমেল। কটন বিশ্ববিদ্যালয়ৰ এম এন ডি পি ছাত্ৰাবাসত নৱনিৰ্বাচিত সাধাৰণ সম্পাদক অভিষেক মহন্তৰ সংবাদমেল। 4 জানুৱাৰীৰ নিশা এছ এন বি চি ছাত্ৰাবাসৰ পৰা এম এন ডি পি হোষ্টেললৈ ধাৰাসাৰ শিলাবৰ্ষণ কৰিছিল। কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষ জনোৱাৰ পিছতো কোনো পদক্ষেপ গ্ৰহণ নকৰিলে। বুধবাৰে নিশা এম এন ডি পি হোষ্টেলৰ সকলো বস্তু লণ্ডভণ্ড কৰাৰ বাবে আমি ভাত খাব নোৱাৰিলোঁ বুলি তেওঁলোকে উল্লেখ কৰিছে। ইফালে আৰক্ষীয়ে ওলোটাই এম এন ডি পি হোষ্টেলৰ আৱাসীকহে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। এছ এন বি চিৰ অসম ছাত্ৰ পৰিষদৰ নেতা ত্ৰিনয়ন বৰুৱা, প্ৰীতম ৰাজ মিলিৰ উচতনিত এই কাৰ্য সংঘটিত কৰা বুলি অভিযোগ কটন বিশ্ববিদ্যালয়ৰ নৱনিৰ্বাচিত সাধাৰণ সম্পাদক অভিষেক মহন্ত। কটন বিশ্ববিদ্যালয়ৰ সাধাৰণ নিৰ্বাচন আছিলে। সেই সাধাৰণ নিৰ্বাচনত মহেন্দ্ৰনাথ ডেকা ফুকন ছাত্ৰাবাসৰ ছাত্ৰসকলে তেওঁলোকে সাধাৰণ সম্পাদকৰ পদত জয়যুক্ত হ'ল। তাৰে ফূৰ্তিত তেওঁলোকে ৰাতি যোৱাকালি নিশা তেওঁলোকে পাৰ্টি কৰিছে। তেওঁলোকক আমি অভিনন্দন জনাইছোঁ। তেওঁলোকে নিজৰ সামৰ্থ্য অনুসৰি পদত জয়যুক্ত হৈছে, তেওঁলোকক আমি অভিনন্দন জনাইছোঁ। কিন্তু তাৰে গইনালৈ তেওঁলোকে নিজৰ টেৰেছৰ পৰা আমাক বেয়া বেয়া অপশব্দ কৰি পেলাই গালি দিছে, পাথৰ দলিয়াইছে। তেওঁলোকৰ মেচলৈ আহি পেলাই আমাক পাথৰ দলিয়াইছে। আমি নিৰুপায় কাৰণ আমাৰ সিহঁতকৈ বৰ্ডাৰ কম। গতিকে আমি যেতিয়া সুধিছোঁ কি হ'ল কি হ'ল, সিহঁতে আহি পেলাই আমাৰ আপোনালোকে চাব পাৰে ৰুম নাম্বাৰ 1টো কমপ্লিট ধ্বংস কৰি পেলাইছে, ৰুমটো ভাঙি কৰি চুৰমাৰ কৰি দিছে। তাৰপিছত তেওঁলোকে আমাৰ ওপৰত এলিগেশ্যন লগাইছে যে আমি তেওঁলোকৰ মেচ ভাঙিছোঁ। কিন্তু দৰাচলতে তেওঁলোকৰ নিজৰ মেচটো নিজে ভাঙি পেলাই তেওঁলোকে ভিক্টিম কাৰ্ড প্লে' কৰিবলৈ চেষ্টা কৰিছে যে আমি সীতানাথ ব্ৰহ্মচাৰী নৱা ছাত্ৰাবাসৰ ছাত্ৰসকলে তেওঁলোকৰ মেচটো ধ্বংস কৰিছোঁ। দৰাচলতে তেওঁ কোনো যুক্তি নাই, কাৰণ তেনেকুৱা ধৰণৰ কাম কোনো হোৱা নাই। মই নিজে এজন সীতানাথ ব্ৰহ্মচাৰী নৱা ছাত্ৰাবাসৰ আৱাসী হয়। কিন্তু তেওঁলোকে কি কৰিছে, আমাৰ বহুকেইজন বৰ্ডাৰ আজি আঘাতপ্ৰাপ্ত হৈ আছে, জি এম চি এছত এডমিট হৈছে। আমাৰ বহুতকেইজন আঘাতপ্ৰাপ্ত হৈছে। তেওঁলোকে নিজৰখিনি কি কৰিছে আমি গম নাপাওঁ। কিন্তু তেওঁলোকে যোনটো মেচৰ কথা কৈছে, কাৰণ আমিও জানো আমাৰ খোৱা খাদ্য আমাৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ খাদ্য বস্ত্ৰ বাসস্থান, গতিকে তেনে এটা অৱস্থাত আমি মেচটো কেতিয়াও ধ্বংস কৰিব নোৱাৰোঁ। কিন্তু তেওঁলোকে নিজৰ মেচটো নিজে ধ্বংস কৰি পেলাই আমাৰ ওপৰত এইটো মিছা এলিগেশ্যন লগাইছে যে আমি তেওঁলোকৰ মেচটো ধ্বংস কৰিছোঁ। তুলনীয়া কন্যাৰ অভিযোগৰ পিছতেই পদ্মশ্ৰী উদ্ধৱ ভৰালীৰ প্ৰতিক্ৰিয়া। যৌন নিৰ্যাতনৰ অভিযোগ নস্বাত কৰি ষড়যন্ত্ৰ আখ্যা উদ্ভাৱকগৰাকীৰ। অন্যায়ৰ বিৰুদ্ধে কঠোৰ স্থিতি লোৱাৰ বাবেই একাংশই ষড়যন্ত্ৰ ৰচা বুলি মন্তব্য উদ্ধৱ ভৰালীৰ। গোচৰত জয়ী হ'লেই মই অসম এৰি গুচি যাম, ন্যায়ালয়ৰ মজিয়াত সত্যৰ জয় হ'ব বুলিও মন্তব্য ভৰালীৰ। আৰু শেষ মুহূৰ্তলৈ যুঁজি যাব বুলিও সংবাদ মাধ্যমযোগে জনায় পদ্মশ্ৰী প্ৰাপকগৰাকীয়ে। বহুত তলৰ পৰা আহিছোঁ, আজি এই স্থান পাইছোঁ। মই কাৰো কোনো ধৰণৰ কোনো হেৰিত অহা নাই। মই ষড়যন্ত্ৰ বুলি কওঁতে কিন্তু এটা কথা মই ক্লিয়াৰ কৰোঁ, মোৰ কোনো ধৰণৰ পলিটিকেল বা তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ষড়যন্ত্ৰ মই বলি হোৱা নাই। কিন্তু মই আমাৰ লখিমপুৰৰ লোকেল মানুহ, কিছুমান মানুহৰ ষড়যন্ত্ৰ মই বলি হৈছোঁ। তেওঁলোকে ন্যস্ত স্বাৰ্থত মই আঘাত কৰিছিলোঁ। সমাজ সেৱাৰ নামত বহুতে বহু কাম কৰি আছে, কিন্তু সমাজ সেৱাৰ নামত অৰ্থ সংগ্ৰহৰ বাহিৰে অন্য একোৱেই কৰা নাই। সেইখিনি কথাত মই সজোৰে প্ৰতিবাদ কৰিছিলোঁ।
এনেকুৱা আৰু বহুখিনি এংগুল আছে। বহুত মানুহক মই উদ্ধাৰ কৰিছিলোঁ। আজিও মোৰ নামত চাওক, মোৰ ইয়াতে মোৰ লোকেলি কোনো মানুহ লঘোণত নাথাকে, সকলোকে অন্ন দিওঁ। মোৰ বহুত মানুহক সংস্থাপন দি ৰাখিছোঁ, আশ্ৰয় দি ৰাখিছোঁ। মই বহুত মানুহক মাহে পেঞ্চনো দি আহিছোঁ। বহুত ডিজেবল মানুহক মই মাহেকীয়া পেঞ্চন দি আহিছোঁ। সকলো ধৰণৰ তেওঁলোকৰ চিকিৎসাৰ পৰা আদি কৰি অপাৰেশ্যনৰ কাৰণে সম্পূৰ্ণ মই বিনা খৰচত সকলো কৰি দিওঁ। কোনো বিনা খৰচত মানে স্বখৰচত কৰি দিওঁ। আৰু এইখিনি আপোনালোকৰ লখিমপুৰৰ সংবাদ সেৱীসকলৰ দ্বাৰাই সেইখিনি মানুহক চিনাক্ত কৰি দিয়া হয়। সেইমতে মই আজিলৈকে কৰি আছোঁ। কাকো মই না কৰা নাই, কাকো অসন্মান কৰা নাই। পৃথিৱীৰ গোটেই ভাৰতবৰ্ষৰ ডিজেবল মানুহৰ কাৰণে ডিভাইচ ডিজাইন কৰা একমাত্ৰ ময়ে মানুহ, ফিলান্থ্ৰপিক। মই ইচ্ছা কৰা হ'লে মোৰ এত আৱিষ্কাৰ আছে, তাৰে 10টা মই আৱিষ্কাৰ চিলেক্ট কৰি কোম্পানী খুলি মই কোটিপতি হ'ব পাৰিলোঁ। কিন্তু মই এইটোও কৰা নাছিলোঁ এইকাৰণে যে মই যদি সেইখিনি কৰিবলৈ যাওঁ এই ডিজেবল মানুহখিনিৰ কাৰণে, বাকীখিনি বাৰু মানুহ ওলাব, ডিজেবল মানুহখিনিৰ কাৰণে ডিভাইচ ডিজাইন কৰা কোনো দ্বিতীয়জন মানুহ নাই। বিশ্বনাথ চাৰিআলিৰ আমবাৰীত গ্ৰেপ্তাৰ এটা ড্ৰাগছ সৰবৰাহকাৰী পংকজ গুপ্তা নামৰ যুৱকজনক ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰে বিশ্বনাথ আৰক্ষীয়ে। বৃহস্পতিবাৰে ঘৰৰ সন্মুখৰ পৰা হাতেলতে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। যুৱকজনৰ পকেটৰ পৰা উদ্ধাৰ হৈছে 4টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। দীৰ্ঘদিন ধৰি নিজৰ ঘৰৰ সন্মুখত থকা হোটেলৰ পৰা ড্ৰাগছৰ ব্যৱসায় চলাই আহিছিল যুৱকজনে। এই কথা সন্দেহ কৰিছে আৰক্ষীয়ে। জব্দ কৰা ড্ৰাগছখিনি হেৰইন বুলি জানিবলৈ দিছে আৰক্ষীয়ে। এই জব্দ কৰা হেৰইনখিনিৰ ওজন 6 গ্ৰাম। ইফালে ড্ৰাগছ ক্ৰয় কৰিবলৈ অহা আন এজন যুৱকে আৰক্ষীক দেখা পাই পলায়ন কৰে। পুৱাৰে পৰা আৰক্ষীৰ লোকে সাধাৰণ পোচাকত টহল দি আছিল সেই অঞ্চলটোত। অৱশেষত আৰক্ষীৰ হাতত ধৰা পৰে পংকজ গুপ্তা। অঞ্চলটোৰ আন কেইবাগৰাকীও ড্ৰাগছ সৰবৰাহকাৰীক বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত আছে। আমাৰ এটা চিক্ৰেট ইনফৰ্মেশ্যন আছিল যে আমাৰ এই আমগাড়ী অঞ্চলত কিছুমান মানে ড্ৰাগ এডিক্ট মানে হেৰি ল'ৰাই ইয়াতে গোট খায় আৰু তেওঁলোকৰ ওপৰত আমাৰ চকু ৰাখি আছিলোঁ। কিন্তু সেইটো সময়ত আমি ক্ৰেডিবল ইনপুট পোৱা নাছিলোঁ। তো আজি আমি গম পালোঁ যে এনেকৈ ছাপ্লাই দিবলৈ আহিছিলে। তো সেই ধৰণে আমি হাতেলতে ধৰা পেলালোঁ পংকজ গুপ্তা নামৰ এজন ব্যক্তিক। আমি তাৰ পৰা 4টা আমি ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ পাইছোঁ। বিৰোধী একত্ৰিত হ'ব লাগে, সংখ্যাগত দিশৰ পৰা বিৰোধীয়ে ৰাজ্যসভাত এখন আসন পায়। এই মন্তব্য বাওপন্থী নেতা তথা সৰভোগৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ। ৰাজ্যসভাৰ নিৰ্বাচনক লৈ তেখেতে কয় যে মহাজোঁট ভংগ হ'লেও প্ৰয়োজনত এতিয়া বিৰোধী একগোট হ'ব লাগে। ৰাজনীতিত সুৰ সলনি হোৱাটো স্বাভাৱিক। এতিয়া ৰাজ্যসভা নিৰ্বাচনক লৈ কংগ্ৰেছ AIUDFৰ বুজাবুজি হোৱাটো স্বাভাৱিক। কাক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰে তেওঁলোকৰ বিষয়, বিধায়ক কিনা বেচাৰ বিষয়টো গণতন্ত্ৰৰ বাবে শুভ লক্ষণ নহয় বুলিও তেওঁ মন্তব্য প্ৰকাশ কৰে। কংগ্ৰেছৰ দিনত বিজেপিৰ বিধায়কক কিনি ৰাজ্যসভা নিৰ্বাচনত জয়ী হৈছিল কংগ্ৰেছ, এই অভিযোগ বিধায়কগৰাকীৰ। আমিতো সিংগল মেম্বাৰ পাৰ্টি এছেম্বলিত এজনে মই আছোঁ। আমাৰ কথাটো হৈছে আমি স্বাভাৱিকতে এই ৰাজ্যসভাৰ নিৰ্বাচনত সংখ্যাৰ ফালৰ পৰা যদি গণনা কৰা যায় যে বিৰোধী সংখ্যাৰ এজন MP জিকাৰ সম্ভাৱনাটো আছে এখন ঠাইত। এতিয়া এই ৰাজনৈতিক দলবিলাকে নিজৰ সদস্যসকলক কেনেধৰণে তেওঁলোকৰ দলৰ আওতাৰ ভিতৰত ৰাখিব পাৰিব তাৰ ওপৰত নিৰ্ভৰ কৰিব গোটেই কথাটো। আমাৰ প্ৰাৰ্থনা, মোৰ ব্যক্তিগত মত হৈছে এজন বিৰোধী পক্ষৰ পাৰ্লামেণ্টলৈকে ৰাজ্যসভালৈকে পঠোৱাৰ এটা সুযোগ যিহেতু আছে, আমি সেই হিচাপে অৱস্থান গ্ৰহণ কৰিম। পুনৰ স্বাগতম বাতৰি মাজলৈ। আজি ঘোষণা হ'ব নতুন SOP। দিছপুৰৰ বৈঠকৰ পিছতে ঘোষণা হ'ব নতুন SOP। আজি সন্ধিয়া 7 বজাত প্ৰকাশ পাব নতুন SOP। সৰহজাইত কোভিড কেয়াৰ চেণ্টাৰত সাজু হৈছে এতিয়া 1500খন বিচনা। 7 দিনলৈ হ্ৰাস কৰা হৈছে কোৱাৰেণ্টাইনৰ সময়। পূৰ্বতে 14 দিন থাকিব লাগিছিল কোৱাৰেণ্টাইনত। আমি আকৌ এবাৰ জনাইছোঁ, অমিক্ৰণৰ আতংক যিহেতু এতিয়া সৃষ্টি হৈছে পুনৰ এবাৰ, আৰু সেয়েহে এতিয়া সকলো সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। চৰকাৰ সাজু হৈ উঠিছে। SOP আজি হয়তো ঘোষণা হ'ব পাৰে। দিছপুৰত বৈঠক আছে, সেই বৈঠকৰ পিছতেই ঘোষণা হ'ব নতুন SOP। আজি সন্ধিয়া 7 বজাত প্ৰকাশ পাব এই নতুন SOP। সৰুসজাই কোভিড কেয়াৰ চেণ্টাৰত সাজু হৈছে 1500খন বিচনা। ইফালে কোৱাৰেণ্টাইনৰ সময়সীমা 7 দিনলৈ হ্ৰাস কৰা হৈছে। পূৰ্বতে 14 দিন থাকিব লাগিছিল কোৱাৰেণ্টাইনত। সৰুসজাইত আমি য'ত আছোঁ ইয়াত আমাৰ 430খন বেড আছে। যোৱাকালি আৰু আজি মিলি ইয়াত 36জন এতিয়ালৈকে এডমিট হৈছে। আৰু সৰুসজাইত আৰু এখন আমি যি DRDOৰ পৰা হস্পিটেল কৰিছিলোঁ সেইখন অৱশ্যে এতিয়া খালী হৈ আছে। সেইখনৰ সম্পূৰ্ণ প্ৰস্তুত কৰি ৰখা হৈছে।
এই গোটেইখিনি আমাৰ মেডিকেল কলেজৰ দ্বাৰা পৰিচালিত হয়, গুৱাহাটী মেডিকেল কলেজ। সেইকাৰণে আমাৰ প্ৰিন্সিপাল বৈশ্য ডাঙৰীয়াও, ডক্টৰ বৈশ্য ডাঙৰীয়াও আমাৰ লগত আছে। গতিকে আমি এই আটাইখিনি প্ৰস্তুতিটো চোৱা চিতা কৰিবলৈ আহিলোঁ। ইয়াত আমি যিখিনি ডক্টৰ নাৰ্ছ ৰিকুৱাৰমেণ্ট আছে, ক্লিনাৰ, তাৰপিছত খোৱা বোৱা যোগান দিয়া সকলোখিনি চোৱা চিতা কৰিলোঁ। ইয়াত সুচাৰুৰূপে পৰিচালনা হৈছে আৰু আমি ইয়াত এতিয়াও 308খন বিছনা ইয়াত খালী আছে। সেইমতে আমি এডমিট কৰিছোঁ যিসকল, ইয়াত কেৱল এছিম্পটমেটিকবিলাকহে আছে। ছিম্পটমেটিকবিলাক ইয়াত আমি ৰখা নাই, যাক ট্ৰিটমেণ্ট বিশেষভাৱে দিব লাগিব তেওঁলোকক মেডিকেল কলেজত দিয়া হৈছে। পঞ্জাবৰ অমৃতসৰ বিমানবন্দৰৰ পৰা কোভিড সংক্ৰমণৰ খবৰ আহিছে। 125গৰাকী বিমান যাত্ৰীৰ কোভিড পজিটিভ ধৰা পৰিছে। ৰোমৰ পৰা আহিছিল বিমানখন। 191গৰাকী যাত্ৰীৰ ভিতৰত 125জনৰ কোভিড পজিটিভ। পঞ্জাবৰ অমৃতসৰ বিমানবন্দৰত কোভিড সংক্ৰমণৰ খবৰ। 125গৰাকী বিমান যাত্ৰীৰ কোভিড পজিটিভ ধৰা পৰিছে। ৰোমৰ পৰা আহিছিল এই বিমানখন। 191গৰাকী যাত্ৰীৰ ভিতৰত 125জনৰ কোভিড পজিটিভ ধৰা পৰিছে। মুঠতে দেশত কৰোণাৰ ভয়ংকৰ সংক্ৰমণ ঘটিছে। এদিনতে দেশত নতুনকৈ আক্ৰান্ত হৈছে 90,000ৰো অধিক লোক। বিগত 24 ঘণ্টাত আক্ৰান্ত হৈছে 90,928জন লোক। এদিনতে 325জন কৰোণা আক্ৰান্তৰ মৃত্যু হৈছে। বুধবাৰৰ তুলনাত 56.5% বৃদ্ধি পাইছে আক্ৰান্তৰ হাৰ। বৰ্তমান দেশত মুঠ 285,401 চিকিৎসাধীন অৱস্থাত আছে। বিগত 24 ঘণ্টাত আৰোগ্য লাভ কৰিছে 19,206জন লোকে। সমান্তৰালভাৱে বৃদ্ধি পাইছে অমিক্ৰনৰ সংক্ৰমণো। দেশত 2,630জন লোক আক্ৰান্ত হৈছে অমিক্ৰনত। ৰাজ্যই কঠোৰ সতৰ্কতামূলক ব্যৱস্থা অৱলম্বন কৰা হৈছে। কেইবাখনো ৰাজ্যত নৈশ সান্ধ্য আইন সপ্তাহান্তিক কাৰ্ফিউ ঘোষণা কৰা হৈছে। তামিলনাডুত আজিৰে পৰা নৈশ সান্ধ্য আইন বলবৎ হৈছে। ৰাজ্যত পুনৰ ডাইনীকাণ্ড। ডাইনীৰ সন্দেহত 6টা পৰিয়ালক আক্ৰমণ গাঁওবাসীৰ। পশ্চিম কাৰ্বি আংলঙৰ হাতগাঁও লাংফাংকি গাঁৱৰ গাঁৱত এই ঘটনা। গাঁওবাসীৰ আক্ৰমণত আহত 6টা পৰিয়ালৰ বহুকেইজন সদস্য আহত। থেবিনা মাৰাক, এবিনা মাৰাক, মেৰি মাৰাক, জয়ন্তীয়া মাৰাক, জয়ন্তী চাংমা, অঞ্জনা চাংমা, হেমিজ মাৰাক আৰু আহত আন কেইবাজনো লোক। উত্তেজিত ৰাইজে লণ্ড বন্ধ কৰিলে পৰিয়ালকেইটাৰ বাসগৃহ, ভাঙি চুৰমাৰ কৰিলে ঘৰৰ বহু সামগ্ৰী। এগৰাকী ফাদাৰৰ বিৰুদ্ধে অভিযোগ ভুক্তভোগী পৰিয়ালৰ। গাঁওবাসীক প্ৰৰোচিত কৰাৰ অভিযোগ সেই ফাদাৰগৰাকীৰ বিৰুদ্ধে। আৰু যাজকজন হাতগাঁও ডনবস্কো স্কুলৰ ৰাৱেলজী মমিন। আমি পুনৰবাৰ আপোনালোকক জনাইছোঁ, ৰাজ্যত পুনৰ ডাইনীকাণ্ড সংঘটিত হৈছে। ডাইনীৰ সন্দেহত 6টা পৰিয়ালক আক্ৰমণ কৰিলে গাঁওবাসীয়ে। পশ্চিম কাৰ্বি আংলঙৰ হাতগাঁও লাংফাংকি গাৰো গাঁৱত এই ঘটনা সংঘটিত হৈছে আৰু গাঁওবাসীৰ আক্ৰমণত আহত হৈছে 6টা পৰিয়ালৰ বহুকেইজন সদস্য। এইফালে আমাক বোলে ডাইনী বোলে আমাৰ বোলে ডাইনী ডাইনী পাইছে বোলে সিহঁতৰ ল'ৰা ছোৱালী বোলে খাই বোলে যাদু মন্ত্ৰ খুৰে বোলে। তথাপি আমিতো একো নেজানো সেইবিলাক। আমি যাদু মন্ত্ৰ খুৰিব নেজানো, ঔষধো নেজানো। আমি এতিয়া ল'ৰা ছোৱালী বেমাৰ হ'লে আমি ডক্টৰ তাত যাই ঔষধ আনে। আৰু মোৰ ল'ৰা সেইদিন আকৌ বেমাৰ হৈছে আৰু মই ঔষধ আনি পেলাই খুৱাইছোঁ। আৰু মোৰ ছোৱালীও বেমাৰ হৈ কিনে ঘৰত থাকি আছিলে, তেতিয়া সিহঁতৰ দৰ্জাটো আহি পিনি লাত মাৰিছে, তেতিয়া মোৰ ছোৱালীটো বাগৰি গৈছে, বিহুচ হৈ গৈছে। তেতিয়া উঠি পেলাই মোক সি বিচাৰিছে আৰু খান্দি খান্দি। হাতখন অলপ চলপ কাটিছোঁ আৰু। বুধবাৰে মহানগৰীৰ লখৰাস্থিত শৰাইঘাট বজাৰত ব্যৱসায়ীসকলৰ সুবিধাৰ্থে স্থায়ী বজাৰ গৃহ মুকলি কৰে পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। একেদিনাই বৃহত্তৰ সোণাইঘুলি অঞ্চলত কেইবা কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কেইবাটাও ৰাজপথ মুকলি কৰে বিধায়কগৰাকীয়ে। এই অনুষ্ঠানৰ পিছতেই বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই পি এছ অ' প্ৰত্যাহাৰক লৈ মন্তব্য কৰে। মুখ্যমন্ত্ৰীয়ে লোৱা পি এছ অ' প্ৰত্যাহাৰ নীতিক আদৰণি জনাইছে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। বিধায়কগৰাকীয়ে নিজৰ পি এছ অ' শিথিল কৰিবলৈ সাজু আছোঁ বুলিও উল্লেখ কৰে। ইফালে মুখ্যমন্ত্ৰীয়ে যাত্ৰা পথত তেওঁৰ লগত যোৱা বাহনৰ সংখ্যা হ্ৰাস কৰা কাৰ্যক শলাগ লয় বিধায়কজনে। নাই, পি এছ অ' সম্পৰ্কত আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিটো এটা সিদ্ধান্ত গ্ৰহণ কৰিছে, এই সিদ্ধান্তটোক মই আদৰণি জনাইছোঁ।
কারণ আমার বিশেষভাবে ইতিমধ্যে শান্তি প্রতিষ্ঠা হয়েছে, ইয়াত কোনো ধরনের তেনে ধরনের মানে ভয় করার কোনো শঙ্কা করার কোনো কারণ নাই। গতি নির্বিঘ্নে আমার যখন দলীয় নেতা কর্মী আছে, এই নেতা কর্মী সকলে নিশ্চয় নির্বিঘ্নে ইয়াতে ফুরা চকাও করব পারিব বা তেনে সংগঠনের দিকতো নিজকে আত্মনিয়োগ করব পারিব। আর কারোবার প্রতি যদি ভাবুকি আছে বা নিরাপত্তার প্রতি যদি কিবা শঙ্কা আছে, তেতিয়াহলে নিশ্চয় পুলিশ প্রশাসনক যদি আবেদন করে তেনহলে তেওলোকে সিকিউরিটি রখার ক্ষেত্রত নিশ্চয় ব্যবস্থা লব পারিব। আর আমি দেখিছো যে মাননীয় মুখ্যমন্ত্রী এটা উদাহরণ দাঙি ধরেছে। ইতিমধ্যে প্রায় 22 গাড়ির পৰা এতিয়া প্রায় 7-8 গাড়িহে লওয়ার সিদ্ধান্ত লৈছে, গতিকে সুন্দর সিদ্ধান্ত হয়েছে। আর বিভিন্ন ক্ষেত্রত যদি আমারও তেনে ধরনের কিবা শিথিল করিব লাগে বা তেনে হ্রাস করিব লাগে, আমিও প্রস্তুত আছো। আমিও তেনে ধরনের হ্রাস করার ক্ষেত্রত আমি নিশ্চয় আমি তেনে ধরনের ব্যবস্থা লবর কারণে নিশ্চয় সাজু আছো। এতিয়া অনিশ্চয়তাত সোমাই পৰিছে শ্রীমন্ত শংকরদেব সংঘৰ 91 সংখ্যক বার্ষিক অধিবেশন। অহা ফেব্রুয়ারি মাহৰ 4, 5, আৰু 6 তারিখে নাহরকটিয়া রাঙলি কলিয়াপানী পথাৰৰ ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্রত অনুষ্ঠিত হওয়ার কথা শ্রীমন্ত শংকরদেব সংঘৰ 91 সংখ্যক বার্ষিক অধিবেশন। জানুয়ারী মাহৰ দ্বিতীয় সপ্তাহলৈকে অমিক্রণে ভয়াবহ রূপ ললে পিছুয়াই দিব লাগিব অধিবেশনের কার্যকলাপ বা কার্যসূচী, কিন্তু যদিহে অমিক্রণ নিয়ন্ত্রণ করবা যায় তেন্তে সময়মতে অনুষ্ঠিত হব অধিবেশন। শঙ্করদেব সংঘৰ অধিবেশনখনি বুধবারে নামরূপত উপস্থিত হয়ে এই অধিবেশন সন্দর্ভত মন্তব্য করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। ইফালে অমিক্রণক কয় যে ভ্যাকসিন লওয়া লোকসল অমিক্রণে ইমানক আক্রমণ নকরে। ইফালে শ্রীমন্ত শঙ্করদেব সংঘৰ অধিবেশনের সংগতি রাখি সংঘৰ পদাধিকার কমলাকান্ত গগৈ আর সম্পাদক প্রধান বাবুল বরাই আদরণী সমিতির অস্থায়ী কার্যালয়ত এক সংবাদমেল সম্বোধন করে। সংবাদমেলত প্রকাশ করে যে প্রায় 1,250 বিঘা মাটি সামরি অনুষ্ঠিত হবলগা এই অধিবেশনের 70% কাম ইতিমধ্যেই সমাপ্ত হয়েছে আর অধিবেশনের পুঁজির 50% ধন সংগ্রহ করা হয়েছে বলেও জানিবলৈ দিয়ে। সংঘৰ অধিবেশনৰ এইমাত্ৰ আমাৰ পদাধিকাৰসকলৰ লগত আৰু বাকী কৰ্মকৰ্তাসকলৰ লগত কথা পাতিছোঁ। যদি কোভিডে গুৰুতৰ ৰূপ ধাৰণ কৰে তেতিয়াহ'লেতো অধিবেশন কিছু পিছুৱাব লাগিব, কিন্তু যদি মেনেজেবল পজিশ্যনত থাকে তেতিয়াহ'লে আমি কৰি দিম। গতিকে দেখা যাওক। যোগাযোগ কৰিছোঁ উপৰাষ্ট্ৰপতি, তেখেতৰ লগত মাননীয় মুখ্যমন্ত্ৰীৰ জৰিয়তে যোগাযোগ হৈছে, বা লোকসভা অধ্যক্ষ যিগৰাকী তেখেত আৰু মাননীয় মুখ্যমন্ত্রী নিজেই কনসেন্ট দিছে যেহেতু তেখেত ইয়াত উপস্থিত থাকিব। তাৰ বাহিৰে আমি এবাৰ খুব ভাল খবৰ, মই নিজেই খুব যোগাযোগ কৰিলোঁ। আমি আশা কৰোঁ সাংবাদিক বন্ধুসকলৰ কাৰণে এটা ভাল খবৰ যে বিবিচি লণ্ডনৰ অসমৰ এগৰাকী সুযোগ্য সন্তান, তেখেতে যিটো পেচিফিক এছিয়ান পেচিফিক যিটো লিড নিউজ কৰি আছে, এডিটৰিয়েল কৰি আছে, তেখেত আমাৰ ইয়ালৈ আমন্ত্ৰণ মই কৰিছোঁ। তাৰ বাহিৰে আমাৰ প্ৰিয়া বেনাৰ্জী কেলকাতাৰ পৰা, তেওঁৰ বিশিষ্ট সাংবাদিক অৰুণধুতি ৰয়, আমি ইতিমধ্যে যোগাযোগ চলি আছে। তাৰপিছত আমাৰ বাণীভূষণ শাস্ত্ৰী যিগৰাকী এগৰাকী ভাল পণ্ডিত, বিভিন্ন অনুষ্ঠান আমাৰ ইয়ালৈ আহিছে, বৈষ্ণৱ পণ্ডিতে যিগৰাকী বাণীভূষণ শাস্ত্ৰী, তেখেত আমাৰ পুৰী জগন্নাথৰ পৰা তেখেত আহিব, তেখেত আমালৈ আহিছে। ৰীতা চৌধুৰী ইতিমধ্যে আমাৰ সম্পূৰ্ণ হৈছে, তেখেতসকলৰ লগত কনচেন পাইছোঁ। তৰালী শৰ্মা তেখেতৰ লগত আমাৰ কনচেন হৈছে, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খ্যাতিসম্পন্ন কণ্ঠশিল্পী। অনুৰাধা শৰ্মা পূজাৰী এবাৰো একাডেমীৰ কাৰণে নিৰ্বাচিত হৈছে। নগেন শইকীয়া ছাৰ তেখেতো আমাৰ মাজত থাকিব। তাৰ বাহিৰে মাননীয় মুখ্যমন্ত্ৰী মই কৈছোঁ মুখ্য অতিথি হিচাপে, আমি আমাৰ সভা যিহেতু তিনিদিনীয়া, গতিকে আমি বিশেষকৈ দুদিনৰ সভাত আমি ৰাজ্যপালৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰীৰ পৰা আদি কৰি উপৰাষ্ট্ৰপতিও যদি আহে, লোকসভাৰ অধ্যক্ষও আহে, তেখেতসকলক আমি কাৰ্যসূচী এতিয়াও ঠিৰাং কৰা নাই, কাৰণ তেখেতসকলক কনচাৰ্ণ লোৱাৰ পিছতহে আমি তেখেতসকলক কোন তাৰিখত পাম আশা কৰিম। জাগিৰোডৰ নবহতীয়াত গড়ৰ মুক্ত বিচৰণ। পবিত্ৰ অভয়াৰণ্যৰ পৰা ওলাই আহিছে এটা গড়, গড়টো পুনৰ পবিত্ৰ অভয়াৰণ্যলৈ ঘূৰাই দিয়াৰ চেষ্টা কৰিছে বন বিভাগে। পুৱাৰে পৰা নবহতীয়া পথাৰত মুক্ত বিচৰণ কৰি আছে গড়টোৱে। গড়ৰ মুক্ত বিচৰণত শংকিত হৈ পৰিছে অঞ্চলবাসী। খবৰ জাগিৰোডৰ নবহতীয়াৰ, য'ত এটা গড়ে মুক্ত বিচৰণ কৰি আছে, পবিত্ৰৰ পৰা ওলাই আহিছে এই গড়টো, পুনৰ সেই গড়টোক পবিত্ৰলৈ খেদি পঠাবলৈ চেষ্টা অব্যাহত ৰাখিছে বন বিভাগৰ দলে। মানে ধরো রাতিপা 6টামান বজাত আমাদেরকে দেখা পাইছিল, দেখা পাই পেলায় মানে এই গুরুয়ালি বলে আহা লড়া ছালীবিলাকেও দেখা পাই পেলায় আমার হালাগুলা করলে পাতে গাঁরও ধরো মানুষখিন ওলালে। তারপর ফরেস্ট ডিপার্টমেন্টর খবর দিয়ে ফরেস্ট ডিপার্টমেন্টর মানুষ আহি
এতিয়া সেই ঘূৰা ঘূৰি কৰি আছে আৰু পবিতৰ পৰা আহিছে হয় আগে পিছে আহে আগে পিছে মানে আজি মোটামুটি 2006 চনৰ পৰা আমি দেখা নাই কিন্তু তাৰ আগতে আহিছে কিন্তু এতিয়া বৰ্তমানলৈকে অহা নাছিলে কোনো অনিষ্ট কৰা নাই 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 অনিষ্ট কৰা নাই আৰু এনেধৰণে ঘৰে মুক্ত বিচৰণ কৰি থকাক লৈ অঞ্চলবাসী শংকিত হৈ পৰিছে আৰু স্থানীয় লোকসকলে এতিয়া বন বিভাগক অনুৰোধ জনাইছে যাতে পদক্ষেপসমূহ গ্ৰহণ কৰা হয় উচিতভাৱে আমি আন এক খবৰ দিব বিচাৰিছোঁ য'ত বিশেষভাৱে এক প্ৰয়াস চলোৱা হৈছে এই প্ৰয়াস হৈছে এক বিশেষ গৌশালা বা বিশেষ ফাৰ্মৰ যি ফাৰ্মৰ জৰিয়তে একাংশ লোক আত্মনিৰ্ভৰশীল হৈ পৰিছে সমান্তৰালভাৱে আমি মাঘ বিহুৰ খবৰো আপোনালোকক জনাইছোঁ কাৰণ এতিয়া সকলোৱে ভেলাঘৰ নিৰ্মাণত ব্যস্ত হৈ পৰিছে উজনিৰ পৰা নামনিলৈ ভেলাঘৰ সজাৰ পূৰ্ণ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে ইতিমধ্যে বহুকেইটা স্থানত ভেলাঘৰসমূহৰ নিৰ্মাণ সম্পূৰ্ণও হৈছে এক ন ৰূপত আটকধুনীয়াকৈ এক বিশেষ কৌশলেৰে ভেলাঘৰসমূহ নিৰ্মাণ কৰা হৈছে এয়া দেখিছে আপোনালোকে ৰথৰ আৰ্হিত ভেলাঘৰ নিৰ্মাণ কৰা হৈছে এটা বিশেষ অঞ্চলত আৰু সকলোৱে তাত বিহু গীত গাই আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে সোণখাটা মাঘ মেলাৰ ইয়াৰ দৃশ্য আপোনালোকে টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে মানে পাবলৈ মজাই কেতিয়াও।